Rahul Gandhi home lah sih, niaya jatuh kondisi. Mau sini napa Rahul Gandhi, kunkon kundu gahar prahi sih. Kau mau jadi niaya jatuh beli kondisi. Beli gahar. Nggak, kun gahar prahi sih, mana dano, kun gahar pani mau nya dano. Rahul Gandhi kun gahar pani mau nya dano, aru kenapa dano alien mau nya dano, kenapa alien macam-macam ulah ya kakak, kami sahun titiak kita bah alien aisi beli kau, kenapa ya alien hoju hobo pare, aku uri jabo, nizar rokotol, nizar. Aji, emar pertama nanti nanda mudi dangori ay. আজ দেখিছে আপোনাকে স্বচ্ছতা অভিযান স্বচ্ছ ভারত অভিযান আৰম্ভ কৰিছে আৰু সেই কাৰ্যকুশীৰে আমাৰ হাজু সমষ্টি এয়া কাৰ্যকুশী আমাৰ জিলা সভাপতি আছে চিবলপাল আমাৰ বিপুলদা জাংৰিয়া আছে আমাৰ চেয়ারম্যান আছে জিলা পৰিষদ আমাৰ কাউন্সিল কাউন্সিলৰ আমি সকলোৱে মিলি পেলাই আজি আমাৰ কাৰ্যকৰ্তা ৰাইজ ওলাই আহিছে ৰাইজে আজি জাৰু লৈছে কাৰণ সকলোৱে বিচাৰে যে আমি মানে পবিত্ৰ তীৰ্থভূমি হাজু ইয়াৰ পঞ্চ তীৰ্থৰ কেদাৰ কমলেশ্বৰ কামেশ্বৰ হয়গৈ দৰ্শনাৰ্থী আহে চাফা হৈ থাকিব লাগে গতিকে এই স্বচ্ছ অভিযান আচলতে সদায় চলিব লাগে যিটো মোদী ডাঙৰীয়া বিচাৰিছে যে স্বচ্ছ ভাৰত এখনৰ কথা সেইমতে মুখ্যমন্ত্ৰী মহোদয়াৰ নিৰ্দেশ দিছে যে আমি সেইকাৰণে স্বচ্ছ অভিযানত নামি পৰিছোঁ চাওক সদায় একে সময়তে সকলো সমস্যা সমাধান কৰিব নোৱাৰি কিন্তু পৰ্যায়ক্ৰমে কৰি আছে প্ৰথমতেতো একোৱেই নাছিল লাহে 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 সকলোখিনি হৈ আছে তথাপি এতিয়া লেট্ৰিন বাথৰুম আছে অলপ পানীটোৰ প্ৰব্লেম হৈ আছে গতিকে তেনেকৈ ধৰণৰ সৰু সুৰা সমস্যা আছে এইখিনি সমাধান হৈ যাব আৰু মুখ্যমন্ত্ৰী মহোদয়ে যিহেতু হয়গী মাধৱ মন্দিৰ সিদিনাখন আহি গ'ল তেওঁ দৰ্শন কৰি গ'ল বুলবুলি যুঁজৰ তেখেতে শুভাৰম্ভণি কৰিলে ইমান বছৰ বন্ধ হৈ থকা পৰম্পৰা গতিকে তেখেতে আশ্বাস দিছে যে পঞ্চতীৰ্থৰ হাজুৰ সকলোখিনি সমস্যা সমাধান কৰিব Rahul Gandhi home lah sih, niaya jatuh kondisi. Mau sini napa Rahul Gandhi? Kunkon kuntu gahar prahi sih. Kamu jadi niaya jatuh beli kondisi. Beli gahar. Nggak mau kira. Kun gahar prahi sih mana dano? Kun gahar pani mau nado? Rahul Gandhi kun gahar pani mau nado? Aru kenapa dano alien mau nado? Kenapa alien macam-macam ulah ya kakak? Kami sahun titiak kita bah alien aisi beli kau. Kenapa ya alien hoju hobo pare? Aku uri jabo. Nizar jago tole, nizar.